চানমাৰীৰ ভাস্কৰ নগৰত সংঘটিত চাঞ্চল্যকৰ ঘটনা। নিশা অকলশৰীয়া মহিলাক ধৰ্ষণৰ চেষ্টা যুৱকৰ। চানমাৰী আৰক্ষীৰ জালত অভিযুক্ত নাছিৰ আলী। প্ৰথমে মহিলাৰ লগত চিনাকি, তাৰ পিছত সুযোগ বুজি নিশা মহিলাগৰাকীক ধৰ্ষণৰ চেষ্টা নাছিৰ আলী নামৰ এই লম্পটোৰ। ঘটনাটো সংঘটিত হৈছে চানমাৰীৰ ভাস্কৰ নগৰত। লম্পট চৰিত্ৰৰ যুৱকজন বৰপেটাৰ নাছিৰ আলী। এই জঘন্য কাণ্ড সংঘটিত কৰাৰ পাছতে ভুক্তভোগী মহিলাগৰাকীয়ে চানমাৰী থানাত ৰুজু কৰে এক গোচৰ, যি গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত নাছিৰক। কি হৈছিল ঘটনাৰ নিশা? তাই মারপিট করেছে ফিলো কিতিয়া? 8টা বাজে রাতি। হ্যাঁ রাতি। তো মানে জোরজবরদস্তি করেছে? জোরজবরদস্তি করেছে, বিয়া কাম করবার জন্য। তারপরে তো মারপিট করেছে? হ্যাঁ। তারপরে তুমি এজাহার দিছ? হ্যাঁ এজাহার দিছি। লম্পট নাছিৰ আলী চানমাৰীৰ ভাস্কৰ নগৰত ভাড়াতীয়া হিচাপে থাকোঁতে চিনাকি হৈছিল মহিলাগৰাকীৰ সৈতে। নিশা মহিলাগৰাকীক নিৰ্যাতন চলোৱাৰ উপৰিও নাছিৰ আলীয়ে মহিলাক প্ৰহাৰ কৰি সোণৰ গহনাও লুট কৰি লৈ যায়। মাৰাৰ পিছতে সোণৰ ৰিং আছাল লৈছে, গলাৰ পাঁচ ভৰি মালা আছাল ৰূপা, সেইটো লৈছে। মহিলাগৰাকীৰ গোচৰৰ ভিত্তিত চানমাৰী আৰক্ষীয়ে 354A/376 নং ধাৰাৰ অধীনত 137/24 নম্বৰত এক গোচৰ ৰুজু কৰি অভিযুক্ত যুৱকজনক জেললৈ প্ৰেৰণ কৰিছে। বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। চানমাৰীৰ ভাস্কৰ নগৰত সংঘটিত চাঞ্চল্যকৰ ঘটনা। নিশা অকলশৰীয়া মহিলাক ধৰ্ষণৰ চেষ্টা যুৱকৰ। চানমাৰী আৰক্ষীৰ জালত অভিযুক্ত নাছিৰ আলী। প্ৰথমে মহিলাৰ লগত চিনাকি, তাৰ পিছত সুযোগ বুজি নিশা মহিলাগৰাকীক ধৰ্ষণৰ চেষ্টা নাছিৰ আলী নামৰ এই লম্পটোৰ। ঘটনাটো সংঘটিত হৈছে চানমাৰীৰ ভাস্কৰ নগৰত। লম্পট চৰিত্ৰৰ যুৱকজন বৰপেটাৰ নাছিৰ আলী। এই জঘন্য কাণ্ড সংঘটিত কৰাৰ পাছতে ভুক্তভোগী মহিলাগৰাকীয়ে চানমাৰী থানাত ৰুজু কৰে এক গোচৰ, যি গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত নাছিৰক। কি হৈছিল ঘটনাৰ নিশা? তাই মারপিট করেছে ফিলো কিতিয়া? 8টা বাজে রাতি। হ্যাঁ রাতি। তো মানে জোরজবরদস্তি করেছে? জোরজবরদস্তি করেছে, বিয়া কাম করবার জন্য। তারপরে তো মারপিট করেছে? হ্যাঁ। তারপরে তুমি এজাহার দিছ? হ্যাঁ এজাহার দিছি। লম্পট নাছিৰ আলী চানমাৰীৰ ভাস্কৰ নগৰত ভাড়াতীয়া হিচাপে থাকোঁতেই চিনাকি হৈছিল মহিলাগৰাকীৰ সৈতে। নিশা মহিলাগৰাকীক নিৰ্যাতন চলোৱাৰ উপৰিও নাছিৰ আলীয়ে মহিলাক প্ৰহাৰ কৰি সোণৰ গহনাও লুট কৰি লৈ যায়। মাৰাৰ পিছতে সোণৰ ৰিং আছাল লৈছে, গলাৰ পাঁচ ভৰি মালা আছাল ৰূপা, সেইটো লৈছে। মহিলাগৰাকীৰ গোচৰৰ ভিত্তিত চানমাৰী আৰক্ষীয়ে 354A/376 নং ধাৰাৰ অধীনত 137/24 নম্বৰত এক গোচৰ ৰুজু কৰি অভিযুক্ত যুৱকজনক জেললৈ প্ৰেৰণ কৰিছে। বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।